ছাত্ৰ ছাত্ৰীসকল তোমালোক আজি মই দশম শ্ৰেণীৰ স্থানাংক জামিতিৰ অনুশীলী চেভেন পইণ্ট টুৰ অংক গ্ৰহণ কৰি দিম তোমালোকৰ অংক তোৰ মন কৰিবা ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা গতিকে এতিয়া পাঠটোলৈ যাওঁ ইয়াত চোৱা তোমালোকৰ অনুশীলী চেভেন পইণ্ট টু ক্লাছ টেনৰ চাৰি নম্বৰ সাত নম্বৰ অংকটো মই পাতি দিছোঁ ইয়াত এইটো অংক বুজাই দিম এইটো ভালকৈ তোমালোকে চাবা ইয়াত প্ৰথম অংকটো দিয়া আছে চোৱা এইখিনি মই ছবিটো আঁকি দিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে প্ৰথম অংগটো দিয়া আছে যে মাইনাছ ওৱান ছিক্স বিন্দু টুৱে মাইনাছ থ্ৰী টেইন আৰু ছিক্স মাইনাছ এইট বিন্দু সংযোগী ৰেখা কি অনুপাতত ভাগ কৰিব গতিকে তোমালোকে চাবা দিয়া এডাল মই ৰেখা ল'লোঁ সংযোগী ৰেখা এই এই মানে পইণ্ট ধৰা মাইনাছ তিনি আৰু দহ বি মানে ধৰা পইণ্ট টু ছিক্স মাইনাছ এইট বি মানে এতিয়া আমাৰ এই বি এডাল ৰেখা হ'ল এই ৰেখাডালক আমাক মাইনাছ ওৱান ছিক্স বিন্দুটোৱে কি অনুপাত ভাগ কৰে গতিকে ইয়াত এটা অনুবাদ ধৰি লওক এইটো হ'ল মাইনাছ ওৱান ছিক্স এই বিন্দুটোৱে এই ৰেখাডালক কি অনুপাতত ভাগ কৰিছে আমি নাজানো গতিকে আমি ধৰা হ'ল এম ওৱান আৰু এম টো অনুপাতত ভাগ কৰিছে এনেকৈ তোমালোকে ছবিটো আঁকি ল'বা এতিয়া ধৰা হ'ল চল্লিউশ্যনটো কৰি তোমাৰ এনেকৈ কৰিবা চোৱা ড্ৰয়িংটো আঁকি তোমালোকে গম পাই গ'লা কেনেকৈ কৰিব লাগিব চলিশ্যন ফ'ৰ চোৱা ধৰা হ'ল ধৰি ল'বা ধৰা হ'ল ধৰা হ'ল ধৰা হ'ল এইটো মাইনাছ ওৱান ছিক্স মাইনাছ ওৱান ছিক্স বিন্দুটোৱে বিন্দুটোৱে এই বিন্দুটোৱে কি কৰিছে এ মাইনাছ এই পইণ্টটো হ'ল মাইনাছ থ্ৰী টেন আৰু এটা পইণ্ট আছে সেইটো হ'ল বি পইণ্ট আৰু বি ছিক্স মাইনাছ এইট ছিক্স মাইনাছ এইট বিন্দু সংযোগী বিন্দু সংযোগী বিন্দু সংযোগী ৰেখাখণ্ড ৰেখাখণ্ডক আমাৰ কিমান উপকৈছে এম ৱান আৰু এম টু এম ওৱান ইজ টু দিবা এম ওৱান ইজ টু এম টু অনুপাতত অনুপাতত অন্ত ভিতৰত কেনেকে অন্ত বিভক্ত কৰিছে সেইখিনি তোমালোকে লিখি লবা কুৱেশ্যন মতে হ'ল লিখা বস্তুটো এই বস্তু লিখি লবা তাৰপিছত এতিয়া ধৰিবা আমি বিভাজনৰ সূত্ৰ আমি পাইছো আগত বিভাজনৰ সূত্ৰৰ পৰা পাওঁ বিভাজনৰ সূত্ৰ তোমালোকে পাইছা সূত্ৰৰ পৰা পাওঁ গতিকে বিভাজনৰ সূত্ৰ তোমালোকে নিশ্চয় মন আছে গতিকে আমাৰ এইটো পইণ্ট ওলাব লাগিব বিভেদৰ সূত্ৰৰ পৰা গতিকে মাইনাছ ওৱান ছিক্স এই পইণ্টটো তেতিয়া আমাৰ কি হ'ব ইয়াত চোৱা প্ৰথমতে এক্স স্থানাংক আমি এক্স স্থানাংক উলাব লাগে এম ওৱান এম টু দিবা দি পেলাই এম ওৱানৰ লগত কি পূৰণ হ'ব এক্স টু গতিকে এক্স টু বুলি ক'লে আমাৰ কোনটো আহিব এইটো আহিব ছিক্স ইয়াত ছিক্স দিবা পূৰণ ছিক্স ঠিক তেনেদৰে এম টু এক্স ওৱান এক্স ওৱানলৈ মাইনাছ থ্ৰী মাইনাছ থ্ৰী এটা হ'ল এইটো আমাৰ এক্স স্থানাংক হ'ল ঠিক তেনেকৈ ৱাই স্থানাংকটো আমি একেধৰণে লিখি দিয়া এম ওৱান প্লাছ এম টু ইয়াত তোমাৰ এম ওৱানৰ লগত পূৰণ হ'ব তোমাৰ এম ওৱানৰ লগত পূৰণ হ'ব তোমাৰ কোনটো হ'ব আমাৰ ৱাই মান এইট জানিছ এইট মাইনাছ এইট কিন্তু এইটো মাইনাছ এইট মাইনাছ এইট মাইনাছ এইট এইটো এইট প্লাছ এম টুৰ লগত টেইন হ'ব ৱাই ওৱান গতিকে আমি দুটা স্থানাংশ এতিয়া পালোঁ এতিয়া তোমালোকে চোৱা এতিয়া এক্স ওৱান ৱাই ওৱান হৈ গ'ল এতিয়া ছয় ছয়টো হ'ল আমাৰ ইয়াত চাবা লিখি ল'ব পাৰা তোমালোকে এইটো হ'ল এইটো এক্স ওৱান এইটো ওৱাই ওৱান কিবা কাৰণ ভুল হৈ যাব পাৰে গতিকে এইটো এক্স টু এইটো ৱাই টু গতিকে তোমালোকে ইয়াত চাবা যেতিয়া এম ওৱান হ'ব ৱাইত আমাৰ এক্স টু হ'ব এক্স টু হ'ব লাগিলে আমাৰ ছয় হ'ল এইকাৰণে ছয় হ'ল এইটো এইটো চবৰে ছয় হ'ল তাৰপিছত এম টু হ'লে এক্স ওৱান হ'ব থ্ৰী হ'ল তেনেদৰে তোমাৰ এম ওৱান প্লাছ এম টু ৱাই আহিব ৱাই টু এইটি ৱাই টু মাইনাছ এইট আৰু এইফালে ৱাই ওৱান ইণ্টু টেন হ'ব এতিয়া আমাৰ এটা আমি স্বৰ্ত পাইছোঁ যে যদি যদি এই বস্তুটো হয় চাবা যদি এক্স ৱাই সমান এ বি তাৰমানে এইটো এটা স্থানাংক এইটো স্থানাংক হয় তেন্তে তোমালোকে কি লিখিব পাৰিবা তেন্তে তোমালোকে পাৰিবা এইটো তোমালোকে পাৰিবা এইটো এক সমান কি লিখিবা এইটো সমান এইটো আৰু ৱাই সমান বি এইটো ইয়াতে এপ্লিকেশ্যন হ'ব প্ৰয়োগ হ'ব চোৱা এইটো স্থানাংক এটা এইখিনি গোটেই স্থানাংক এটা গতিকে আমাৰ এইখিনি মানে কিমান হ'ব তোমাৰ মাইনাছ ওৱান মাইনাছ ওৱান সমান এইখিনি হ'ব এইটো আৰু এটা হ'ব এইটো ছিক্স মানে এইটো হ'ব এইটো গতিকে আমাৰ এতিয়া তোমালোকে এইটো বা এইটো যিকোনো এটা বা ল'লেই তোমালোকৰ এম ওৱান এমটো মানটো পাই যাবা গতিকে মই এইটোৰ পৰাই লৈছোঁ ইয়াতে তোমালোকে ছ'লভ কৰি যোৱা এইটো মাইনাছ মাইনাছে পোন কৰি দিয়া মাইনাছ তোমাৰ এম ওৱান মাইনাছ এম টু হ'ব আৰু এইখিনি ছিক্স এম ওৱান মাইনাছ থ্ৰী এম টু গতিকে এম ওৱানকেইটা এফালে না এম ওৱান এইটো মাইনাছ হ'ব প্লাছ আছে এইটো প্লাছ আছে মাইনাছ আছে সেইবিলাক প্লাছ হ'ব

আৰু সদায় মনত লিখিবা এইটো এইটো ক্ৰছ ক্ৰছ পইণ্টবিলাকৰ আগৰ সংগতি মিলি দিব লাগিব চোৱা এম এম ওৱান চেভেন আৰু ইফালে এম টু টু এম টু গতিকে এইটো অনুপাত লিখিব পাৰিবা এতিয়া এম ওৱান অনুপাত এম টু দুই অনুপাত সাত গতিকে তোমালোকৰ এন্সাৰটো এতিয়া ওলাই গ'ল তোমালোকে এইটো লিখিবা এতিয়া মাইনাছ ওৱান ছিক্স বিন্দুটোৱে এই মাইনাছ থ্ৰী টেইন আৰু ছিক্স মাইনাছ এইট বিন্দু সংযোগী ৰাখান্দক এম ওৱান ইজ টু এম টু অনুপাতত অন্তৰ্ভুক্ত কৰিছে গতিকে তোমালোকে এতিয়া এন্সাৰটো এইখিনিতে লিখি দিব পাৰিবা মই এইখিনিতে এন্সাৰটো লিখি দিছোঁ ইয়াত ধৰা হ'লটো কাটি দিবা মাইনাছ ওৱান ছিক্স বিন্দুটোৱে এইমান ইমান বিন্দু সংযোগী ৰাখান্দক ইয়াত তুমি লিখি দিয়া কিমান টু ইজ টু ছেভেন অনুপাতত অন্তৰ্ভুক্ত কৰিছে তোমালোকে হয়তো অংকটো খুব ভালকৈ মন কৰা বুজি পাবা নিশ্চয় এইটো কথা মনত ৰাখিবা এটা এইটো এক্স ওৱান ৱাই ওৱান এইটো এক্স টু ৱাই টু গতিকে এই অনুপাতটো আমাৰ ভাগ কৰিলে আমাৰ কি হ'ব বিভাজনৰ সূত্ৰৰ পৰা আমি মাইনাছ ওৱান ছিক্সবিনটো কিনে ভাগ কৰিব এইটো আমি তোমালোকে বিভাজনৰ সূত্ৰৰ পৰা তুমি প্ৰয়োগ কৰি দিবা আৰু এইটো কথা মনত ৰাখিবা দুটা যদি হয় এইটো এটা কৰ্ডিনেট এক্স ৱাই আৰু এইটো কৰ্ডিনেট এতিয়া সমান থাকিলে এইটো সমান এ হ'ব এক্স সমান ৱাই সমান বি হ'ব সেইটো এপ্লিকেশ্যন ইয়াত কৰা হৈছে সেই এপ্লিকেশ্যনটো মাইনাছত মানে এইটো লিখা হৈছে আৰু ছিক্স মানে এইটো লিখা হৈছে ইয়াত যিকোনো এটা কৰিলে তোমালোক হৈ যাব আৰু তোমালোকে কেতিয়াবা ইয়াত মানটো বহাই লৈতো সিদ্ধ হৈ যাব ছিক্স মানটো ওলা যায় গতিকে এইখিনি নকৰিবলৈ তোমালোকে যিহেতু পইণ্টটো আমাৰ স্থানাংকটো ল'ব দিছে আমি সেইকাৰণে স্থানাংকটো ওলাই ল'লোঁ গতিকে এইখিনি তোমালোকে ভালকৈ মন কৰিবা এতিয়া নেক্সট অংকটোলৈ গৈ আছোঁ এতিয়া তোমালোকক সাত নম্বৰ কুৱেশ্যনটো কৈ দি আছো সাত নম্বৰ এতিয়া সাত নম্বৰ কুৱেশ্যনটো তোমালোকে মন কৰা সাত নম্বৰ কুৱেশ্যনটো কি আছে যে এটা বৃত্ত প্ৰথমে বৃত্ত ৰাখি লোৱা বৃত্তি বৃত্ত ড্ৰয়িং কৰি লোৱা বৃত্ত এটা ড্ৰয়িং কৰি লোৱা এটা বৃত্ত ইয়াৰ কেন্দ্ৰৰ মানে গৈছিলে ব্যাস ব্যাস হাজাৰ এ বি ব্যাস এ বি ছবিটো কি ল'ব ব্যাস এ বি তাৰপিছত এই স্থানাংক নিয় আমি এইটো স্থানাংক উলিয়াব লাগিব আমি এই এই স্থানাংকটো আমি নাজানো এইটো উলিয়াব লাগিব আৰু ইয়াৰ কেন্দ্ৰ আমাৰ ঔ চেণ্টাৰ ও ইয়াৰ দিয়া আছে স্থানাংক টু মাইনাছ থ্ৰী আৰু বিভিন্ন স্থানাংকটো দিয়া আছে ওৱান ফ'ৰ তেতিয়াহ'লে এই স্থানাংশটো আমি উলিয়াব পাৰিব এই স্থানাংকটো আমি নাজানো এইটো ধৰি লোৱা হ'ল এই বিন্দুটোৰ বিন্দু বা এই বিন্দুৰ স্থানাংক আমি এক্স ৱাই ধৰি লওঁ এক্স ৱাই গতিকে আমি এক্স আৰ ৱাই ধৰি লোৱা এক্স আৰ ৱাই মানটো ওলাব পাৰিলে আমাৰ হৈ যাব এতিয়া এটা এটা মন কৰা ব্যাস দিয়া আছে এ বি গতিকে এইটো হ'ল আমাৰ কেন্দ্ৰ গতিকে এইটো মধ্যবিন্দু হ'ব তুমি জানা এইটো ব্যাসৰ আধাৰলৈ কি হয় মাজে ভাগ হয় আৰু সেইটো কেৱল কেন্দ্ৰ হয় কেন্দ্ৰই ব্যাগ দলক কি কৰে সমান ভাগ কৰে গতিকে এইটো হ'ব মধ্যবিন্দু এতিয়া এবি ব্যাসৰ মধ্যবিন্দু মধ্যবিন্দু বা অ' এ বি ব্যাসৰ মধ্যবিন্দু হ'ব অ'টো মধ্যবিন্দু হ'ব গতিকে আমাৰ মধ্যবিন্দু সূত্ৰৰ পৰা আমি তোমালোকে পাইছা যে দুটা বিন্দু যোনে দিয়া থাকে এক্স ওৱান ৱাই ওৱান আৰু এক্স টু ৱাই টু ইয়াৰ মধ্যবিন্দু স্থানাংক কি হ'ব যে মধ্যবিন্দু স্থানাংক তোমালোকে পাইছা যে মধ্যবিন্দুৰ স্থানাংক তোমালোকে আগতে তোমালোকক বুজাই দিয়া হৈছে মধ্যস্থানংক হ'ব এক্স ওৱান এক্স টু বাই টু আৰু ৱাই ওৱান ৱাই ৱাই টু বাই টু এইটো মধ্যবিন্দু স্থানাংক এনেকৈ মধ্যস্থানক উলিয়াই গতিকে আমি এইটো মধ্যভিত স্থানাংকত আমি উলিয়াব পাৰিম এই এই দুটা মধ্যস্থানক ইয়াৰ মধ্যস্থানক আমাক দিয়া আছে যিহেতু টু মাইনাছ থ্ৰী গতিকে আমি এটা কাম কৰোঁ গতিকে আমাৰ টু মাইনাছ থ্ৰীটো মধ্যবিন্দু দিয়া আছে গতিকে মধ্যবিন্দু দিয়াই আছে আমাক টু মাইনাছ থ্ৰী এইটো হ'ল মধ্যবিন্দু গতিকে এই মধ্যবিন্দুটোৰ স্থানাংক কি হ'ব আমাৰ এক্স প্লাছ ওৱান বাই টু হ'ব আৰু হ'ব ৱাই প্লাছ ফ'ৰ বাই টু হ'ব এইটো মধ্যবিন্দু হ'ব ইয়াতো তোমালোকে আগৰ দৰে যিহেতু এইটো এইটোৰ লগত এইটো প্ৰায় সমান স্থানাংক দুটা গতিকে আমাৰ এইটো হ'ব সেয়েহে আমাৰ কি হ'ব এতিয়া এক্স প্লাছ ওৱান বাই টু ইজকেল দুই হ'ব আৰু এটা হ'ব আৰু ৱাই প্লাছ ফ'ৰ ৱাই স্থান অংক এইফালে ৱাই ষ্টানক মাইনাছ থ্ৰী এইখিনি সমান এই যে তোমালোকে পাবা ইয়াৰ পৰা ছ'লভ কৰি দিয়া এক্স প্লাছ ওৱান ইজিকেল টু ফ'ৰ এক্স ইজকেল টু ফ'ৰ মাইনাছ ওৱান এনেকৈ এক্স কিন্তু কি হ'ব থ্ৰী হ'ব আৰু ইয়াতে চ'লভ কৰা ৱাই ফ্লা প্লাছ ফ'ৰ মাইনাছ কি হ'ব ইয়াতে মাইনাছ ছিক্স হ'ব মাইনাছ ছিক্স মাইনাছ ফ'ৰ ৱাইজু মাইনাছ টেন গতিকে আমাৰ এক্স আৰু ৱাই ৱাইনটো ওলাই গ'ল গতিকে আমাক সুধিছিল যে এই বিন্দুৰ স্থানাংক এই বিন্দুস্থান্ক থ্ৰী মাইনাছ টেন হ'ব গতিকে তোমালোকে লিখি দিবা এতিয়া ইয়াতে লিখি দিয়া যে এই বিন্দুৰ এই বিন্দুৰ স্থানাংক স্থানাংক হ'ব থ্ৰী মাইনাছ টেন এইটো এন্সাৰ হ'ব গতিকে ছাত্ৰসকল তোমালোকে নিশ্চয় বুজি পাইছা গতিকে আজিলৈ মই ভিডিঅ'টো ইয়াতে সমাপ্ত